নিজৰ ইচ্ছামতে কৰি পেলাই একদম কোবাই মেলি গীতবোৰ মানে ভৰি হাত ভাঙি দিছে, মানে তেনেকুৱা কৰিছে, বেয়া লাগিছে। সেইকাৰণে মৃত্যুৰ আগতে এইবিলাক আমি চাই যাব ইচ্ছা নাছিলে, কিন্তু উপায় নাই আৰু, কি কৰিম, কাৰো পাৰ্মিশ্যন নোলোৱাকৈ কৈছে। আমাৰ ঘৰলৈ আহিলে আমি কৈ দিলোঁহেঁতেন এইটো এনেকৈ কৰিবা, এইটো এনেকৈ এনেকৈ কৰিবা, কিন্তু সেই সৌজন্যতাখিনি নাজানিলে, গতিকে কৈ মনৰ ক্ষোভটোক উজাৰিছোঁ আৰু আপোনালোকক, বেয়া নাপাব। জুবিন গাৰ্গৰ বিৰুদ্ধে আপুনি বিৰুদ্ধে মই একো কোৱা নাই, খুব জনা নাই, খুব জনা নাই, খুব জনা নাই, কিছুমান গান ভুলকৈ গাইছে, ৱৰ্ডিং ভুল হৈছে। এলিয়া এলিয়া মেজৰ বাইদেৱে লিখা গীত এটি শব্দ কথা ভুল আছে, গতিকে সেইবিলাক কথা ভুল হ'লে গীতিকাৰক অশ্ৰদ্ধা কৰাৰ নিচিনা হয়তো, সেইকাৰণে সেইবিলাক গীতিকাৰৰ ওচৰত গৈ পেলাই শুদ্ধকৈ শিকি লৈ পেলাই লিখি লৈ পেলাই গালে ভাল লাগে আৰু, সেইটো কথা। তাতে আমি জীয়াই থাকোঁতে যদি তেনেকৈ শুনো অশুদ্ধকৈ তেতিয়া বেয়া লাগে অকণমান, সেইটোৱে কথা আৰু। কি আহ্বান জনাব আপুনি? মই আহ্বান জনাই শুদ্ধকৈ গাব লাগে, ভৱিষ্যতলৈ তেনেকৈ সুধিলে হ'ল আৰু, জীৱিত থকা মানুহ আমি যদি নাথাকোঁ, এলি আহমেদো নাথাকোঁ তেতিয়া নাথাকে, তেতিয়া বেলেগ কথা, থকা অৱস্থাত আহি পেলাই সুধিলে বোলে এইটো এনেকৈ ৱৰ্ডিং কথা অকণমান। আপোনাৰ গোটেইকেইটা গান নহয়, মই একো বেয়া বুলি ক'ব খোজা নাই, অকণমান নতুনত্ব কৰিছে এতিয়া ঠিকে আছে বাৰু, কিন্তু সেই অকণমান আমি অকণমান দিগদাৰ পাইছোঁ, অকণমান কিছুমান বিচৰা মই তেনেকৈ নাই, মই কোনো তেনেকুৱা বিচৰা নাই, কিন্তু কথাটো হৈছে মই দুখ নিদিওঁ, দুখ দিয়া বেয়া বুলি মই নকওঁ, কিন্তু কথাটো হৈছে কি, সেই ৱৰ্ডিং কিছুমান দুটা গান এটা গানত অকণমান মৌটো মোৰ শব্দৰ মৌ আছে, মৌটো মোক কৈছে, সেইটো মোক নহয় মৌ, তেনেকুৱা ধৰণৰ কিছুমান আমাৰ কাণত পৰিছে থাকে, এইবিলাক গান আমি নিজে গোৱা গানটো, এতিয়া কিছুমান ফুল ফুলটোতো কিছুমান ৱৰ্ডিং কথা ভুল আছে অকণমান, এইটো মোক শ্ৰদ্ধা মোক মোৰ কথা নহয়, এইটো গীতিকাৰক অশ্ৰদ্ধা ঠিক নহয় আৰু, মানে কি ক'ম বুলি, সেইটো মোৰ শব্দ নাই ক'বলৈ, মানে এইবিলাকত মই নোসোমাওঁ দেই, কণ্ট্ৰভাৰ্চি বেয়া নাপাব আৰু, বেলেগ কিবা সোধক। আজিৰ শিল্পীসকলক কিনো, ভাৰতীয় সংগীতত সদায় মেলোডি লাগে, আজিকালি মেলোডিটো কমি গৈছে, মেলোডি প্ৰধান, ভাৰতীয় সংগীতত মেলোডি মাষ্ট, মেলোডি লাগিবই, যেনেকৈ ৱেষ্টাৰ্ণত হাৰমনি লাগে তেনেকুৱা মেলোডিটো লাগে, কিন্তু মেলোডিৰ আৱিৰ্ভাৱ হেৰিটো কমি গৈছে, কিন্তু শিল্পী গান গোৱা কণ্ঠস্বৰ সকলোৰে ভাল, মই বেয়া বুলি নকওঁ, চবেই ভাল গায়, কিন্তু অকণমান মেলোডিত জোৰ দিলে সেইবিলাক গান মানে চিৰস্থায়ী হয় আৰু, খন্তেকীয়া নহয়, আজিকালি কিছুমান গান খন্তেকীয়াটো পাহৰি যায় কিছুমান, তেনেকুৱা কথা। এতিয়া মই যে গাইছোঁ, মইতো চব পুৰণি গানেই গাবলগীয়া হ'ল, আজি এটাও নতুন গান গাবলগীয়া হোৱা নাই, মই তেনেকুৱা কথা। যুগনায়কগৰাকী বিশ্বৰত্ন যুগনায়কগৰাকী অনুষ্ঠানত মহাপ্ৰয়াণ তিথিত আজি গীত গাইছে, বিশ্বৰত্ন নিপন্দ বিশ্বৰত্ন ডক্টৰ ভীমৰাও আম্বেদকাৰৰ আজি মহাপ্ৰয়াণ এই তিথিত আপুনি গীত গাইছে, তেখেতলৈ কিবা জনাব নেকি? তেখেতলৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু, কি জনাম, উদ্যোক্তাসকলক উদ্যোক্তাসকলকতো কৈছোঁৱে, খুব ভাল, এইটো প্ৰত্যেক বছৰে কৰে প্ৰয়াস, মোক কৈছে আমি প্ৰত্যেক বছৰে কৰোঁ, অমুক অমুক শিল্পী আহিছিলে আপুনি এবাৰ আপুনি যাব লাগিব, মোৰ সেইকাৰণে ভাল লাগিছে, এইটোৱে কথা আৰু। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।